Hello everyone. Aji moi apnalokok mor phulonit phula kalanchu phul aru moi amar usorore tabor dukanoloi goisilu. Tapuror dam kene kwa amar ei local thai take ei moi video tu share korim apnalokor logot. Aji botor tu khub bhal nohoy video tu bor colorful nuthibo beya ne pabo apnaloke. এতিয়া বলো ভিডিও স্টার্ট কৰো এই পিনে এতিয়া মোৰ কালাঞ্চুখিনি ফুলিবলৈ লৈছে গুটেই কেজুপাতে ফুল আহিছে মই আপোনালোকক কাটিং কৰা ভিডিওত দেখুৱাইছিলোঁ হেখিনি হয় এখিনি মোৰ আগৰ এটা ভিডিও আছে কালাঞ্চুৰ ওপৰত আপোনালোকে চাই ল'ব পাৰিব এই পিনে মোৰ বেগুন ভিলিয়াও ফুলি আছে বেগুনীয়া ৰঙৰ যোৱা বছৰ মই আনিছিলোঁ এজোপা খুব ধুনীয়াকৈ ফুলে এই লোকেল ভেরাইটি কালাঞ্চু হয় এখিনি এজোপা হালধীয়া ৰঙৰ হয় এটো বায়ো কালাৰ পাতখিনিও তেনেকুৱা বায়ো কালাৰে হয় খুব ধুনীয়া লাগে এই কালাঞ্চু ফুলিলে মানে এই কালাঞ্চুবোৰত মই শুকান গোবৰেই ইউজ কৰিছোঁ আৰু কেঁচু সাৰ অলপ অলপ দিছিলোঁ বিশেষ সাৰ একো নাই দিয়া খুব ধুনীয়াকৈ খুব সহজতে হৈ যায় এই কালাঞ্চু ফুলবিধ এইপিনে এজোপা বগেনভেলিয়াও খুব ধুনীয়াকৈ ফুলিছে এতিয়া পাত একেবাৰে নাইকিয়া হৈ গ'ল গছজোপাত মই বগেনভেলিয়াৰ ওপৰতো ভিডিঅ' দি থৈছোঁ আপোনালোকে চাই ল'ব পাৰিব মই কেনেকৈ আপডাল কৰোঁ ইয়াত বহুত ধৰণৰ টাব পোৱা যায় বহুত ধুনীয়া ধুনীয়া টাব আছে এইখিনি কেনেকৈ দাম 70 ফিক্স নেকি পার পিস ফিক্সেই বেছিকৈ নিলে 5 টকা কমাই দিব এইবিলাক ফিক্স দাম 35 টকা 35 এইটো 35 আর এইটো ফিক্স 60 হ্যাঙ্গিং পট ধুনীয়া ধুনীয়া পটস খিনি এইটো 35 টাকা এইটো 35 টাকা এইকেইটা 35 টকায় হয় এইখিনি 35 টকায় সব ফিক্স দাম ফুলৰ গুৰিত আপোনালোকে আৰু দুটামান পাকঘৰৰ বস্তু দিব পাৰে এইবিলাক আপেল আৰু কমলা বাকলি এইবিলাকো আপোনালোকে ফুলৰ গুৰিত দি দিব পাৰে খুব ধুনীয়া কাম দিব কমলাৰ বাকলি নেমু টেঙাৰ বাকলি এইবিলাকে এনজাইমৰ কাম কৰিব খুব ভাল ৰিজাল্ট দিব আৰু আপোনালোকে শাক পাচলি ধোৱা পানী বা চাউল ধোৱা পানীবোৰ ফুলত দি দিব সেইখিনিও ফুলৰ বাবে খুব ধুনীয়া হ'ব ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰা নাই যদি চেনেলটো ছাবস্ক্ৰাইব কৰিব আজিলৈ আহিছোঁ